Hello everyone, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। ফ্ৰেণ্ডছ, আজি এয়া দেখিছেনে মই তালৰ বৰ বা পিঠা বনাবলৈ ওলাইছো আৰু ইয়াৰ কাৰণে উপকৰণসমূহ কি লৈছো এয়া দেখাই দিছো। পিঠাগুৰি আৰু ইয়াতে জালুকৰ গুৰি অকমান ছটিয়াই দিছো আৰু ইয়া চেনি ঘি আৰু তালৰ যিখিনি ৰস সেইখিনি উলিয়াই লৈছো আৰু উলিয়াই থকা ভিডিঅ' দেখাই থকা নাই বাৰু। আৰু অকমান চুজিও ইয়াতে দি দিম আৰু এয়া এখন পেনত মই গৰম হ'বলৈ দিছো আৰু এয়া ঘি অকমান দি দিছো। ঘিখিনি দিলে পেনটো মানে নন ষ্টিকি নিচিনা হৈ যায় আৰু যিটো তালৰ ৰসৰ এটা গোন্ধ থাকে সেইখিনিও গুচি যায়গে। আৰু হেয়া গৰম কৰি পেলাই ইয়াতে তালৰ ৰসখিনি দি কিনে মই অকমান দেৰি ভাজি থাকিম। এয়া ইয়াতে গোটেইখিনি মই দি দিছো আৰু অকমান বেছি হোৱাখিনি মই বাটিতে ৰাখি দিলো, যেহেতু পিঠাগুৰি মোৰ ওচৰত ইমানখিনি নাই সেয়েহে। আৰু এয়া দেখিছেনে গলি গৈছে পুৰা ৰসখিনি আৰু তাতে মই পিঠাগুৰিখিনি দি দিছো আৰু চেনিও দি দিছো বাৰু, ভিডিঅ'টো নুঠিলে। আৰু এয়া গোটেইখিনি মিক্স কৰাৰ ফলত এনেকুৱা এটা মিশ্ৰণ হৈছে আৰু শেষত মই ইয়াতে চুজিও দি দিছো আৰু আপোনালোকে মিঠাটো এডজাষ্ট হ'বৰ বাবে 1 চিকুটমান নিমখো দি দিব পাৰে। আৰু এইখিনি দি পেলাও মই ধুনীয়াকৈ মিক্স কৰি দিম। আৰু এয়া ভাজি থকাৰ পিছত এইখিনি পেনৰ পৰা এৰিবলৈ ধৰিছে। এয়া যেতিয়া এৰিবলৈ ধৰে অকণ তেতিয়া এইখিনি বস্তু অতৰাই থম আৰু এখন কাঁহীত লৈ ল'ম। ইয়াৰ যিটো পনীয়া ভাৱটো এইখিনি এতিয়া ইয়াৰ পৰা গুচি গৈছে। পানীখিনি একেবাৰে শুকাই যোৱাৰ পিছতহে এইটো উঠাই ল'ব আপোনালোকে। আৰু এয়া ধুনীয়াকৈ হৈ গৈছে মিশ্ৰণটো। আৰু এখন কেৰাহীত মই তেল গৰম হ'বলৈ দিছো। মই মিঠাতেল লৈ লৈছো, আপোনালোকে ৰিফাইন তেলো ল'ব পাৰে। আৰু তেলখিনি যেতিয়া গৰম হৈ গৈছে তেতিয়া মই এয়া মালপোৱা আকাৰত এটা এটাকৈ ইয়াতে দি যাম। ইয়াতে যিখিনি ধৰে সেইখিনি মই ইয়াতে দি দিম এটা এটাকৈ। আৰু তেলটো ধুনীয়াকৈ উতলি থকা হোৱাকৈ গৰম হ'বলৈ দিব, তেতিয়া বেছি ভাল হয়, সোনকালে ৰঙচুৱা হৈ আহে। আৰু গোটেইখিনি দিয়া হোৱাৰ পিছত মই গোটেইকেইখন ইলুটি সিলুটিকৈ দি দিম যাতে দুইফালটো সিজি যায়। ফ্ৰেণ্ডছ, চাই থাকিব ভিডিঅ'টি শেষলৈকে স্কিপ নকৰাকৈ। আৰু ইয়াতে কোমল হ'বলৈ মই একো ছ'ডা জাতীয় এনেকুৱা বস্তু ব্যৱহাৰ নাই কৰা। যিখিনি উপকৰণ দিছো সেই উপকৰণখিনি মিশ্ৰণটো ভালদৰে কৰিলে এনেও ফুলি যায় বা কোমল হৈ যায়। আৰু এফালে মই চেনিৰ পানীত যিখিনি ফ্ৰাই কৰি লৈছিলো সেইখিনি চেনিৰ পানীত এনেধৰণে ডুবাই দিছো। চেনিৰ পানীত দিয়াৰ পিছত অলপ দেৰি থৈ দিব লাগিব, 10-15 মিনিটমান, তেতিয়া ফুলি যাব। যেনেকুৱা লালমোহন হয় ঠিক তেনেকুৱাই হ'ব খাবলৈ আৰু দেখিবলৈও। চেনিৰ পানীত এনেধৰণেৰে ডুবাই মই অকমান দেৰি থৈ দিম। তাৰপিছত এয়া এখন কাঁহীত মই ওলাই লৈছো, এইখিনি মই থৈ দিম আৰু পৰিৱেশন কৰাৰ টাইমত মই উলিয়াই ল'ম। এয়া দেখিছেনে খুব ধুনীয়া হৈছে আৰু কোমলো হৈছে। আৰু আপোনালোকে যদি তালৰ পিঠা নাই খোৱা এনেধৰণেৰে বনাই খাব পাৰে। এতিয়া যিহেতু তাল খুব সহজতে পোৱা যায় এইকেইদিনত, তেন্তে ভিডিঅ'টি যদি ভাল পালে লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।